राष्ट्रीय पोषण माह शुभारम्भण এই অনুষ্ঠানত আমার মাজত উপস্থিত থকা অসম সরকারের মহিলা আর শিশু কল্যাণ তথা বিত্ত বিভাগের সম্মানীয় মন্ত্রী শ্রীমতী অজন্তা নেওগ ডাঙরিয়ানী, বিধানসভার মহিলা আর শিশু কল্যাণ সমিতির অধ্যক্ষা শ্রীমতী সুমন হরিপ্রিয়া ডাঙরিয়ানী, মহিলা আর শিশু কল্যাণ বিভাগের প্রধান সচিব মুকেশ সাহু ডাঙরিয়া, সঞ্চালক বিভাস চন্দ্র মুগী ডাঙরিয়া, সমগ্র শিক্ষা অভিযানের মিশন ডিরেক্টর ডক্টর ওম প্রকাশ ডাঙরিয়া, ASRLMর স্টেট মিশন ডিরেক্টর শ্রীমতী কৃষ্ণা বরুয়া ডাঙরিয়ানীকে আদি করে সভাস্থলীত উপস্থিত সুধীবৃন্দ, আই মাতৃসকল আজি সভাত উপস্থিত সংবাদ মাধ্যমের কর্মীসকল, রাষ্ট্রীয় পোষণ মাহ 2022 উপলক্ষে আজি আয়োজিত এই সভাত উপস্থিত থাকা মই সকলকে আন্তরিক শুভেচ্ছা আর অভিনন্দন জ্ঞাপন করছো। জনসাধারণের স্বাস্থ্য রক্ষার এক প্রধান উপাদান হৈছে পরিপুষ্টি। জনসাধারণের অপুষ্টিজনিত সমস্যা, বিশেষ শিশু আর মহিলাসকলের পরিপুষ্টিহীনতা আমার দেশের এক বৃহৎ সমস্যা। শিশু মহিলা আর কিশোর কিশোরীসকলের মাজত এই পুষ্টিহীনতা দূর করার বাবে ভারত সরকারে পোষণ অভিযান নামে এই সুন্দর কার্যসূচীটি রূপায়ণ করে আহিছে। 2018 চনের মার্চ মাহ তারিখে নরেন্দ্র মোদী ডাঙরিয়া আমার দেশের প্রধানমন্ত্রী, তেখেতে রাষ্ট্রীয় পোষণ অভিযান আরম্ভ করেছিল। এই অভিযানের লক্ষ্য হল জন্মর পৰা 6 বছর তলর শিশুসকলের মাজের পৰা অতিশয় পুষ্টিহীনতা ভোগা শিশুক চিনাক্তকরণ, কম ওজনের শিশুক যতন লওয়া, কিশোরী প্রসূতি তথা গর্ভবতী মাতৃ পরিপুষ্টি সাধনের লগতে রক্তহীনতা দূর করা। পরিপুষ্টিহীনতা আর রক্তহীনতা আঁতর করার বাবে মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় যে লক্ষ্য স্থির করেছে, অসম সরকারে রাজ্যখনত তাক বাস্তবায়িত করার বাবে এক বিশাল কার্যসূচী গ্রহণ করেছে। 2019 চনত এই রাষ্ট্রীয় পোষণ অভিযানক সুচারু রূপায়ণ তথা নিরীক্ষণের বাবে রাজ্যিক পর্যায়ত একটা প্রজেক্ট ম্যানেজমেন্ট টিম গঠন করা হয়েছিল। এই গোটটে ICDSর 6টা সেবা প্রদানের বিষয়টি চোয়া চিতা করে আহিছে। এই 6টা সেবায় সামরি লওয়া বিষয়কেটা হয়েছে গর্ভবতী মহিলা আর কিশোরীর রক্তহীনতা, শরীরের কম ওজন আর শিশুর পুষ্টিহীনতা। অঙ্গনবাদী কেন্দ্রের পর্যায়তে ICDS সেবাসমূহের ফলপ্রসূ রূপায়ণের বাবে 2021 চনের সমগ্র অসমতে পোষণ ট্রেকার নামের একটা মোবাইল এপও আমি ব্যবহার আরম্ভ করেছো। এই অ্যাপ্লিকেশনটির সঠিক ব্যবহারের বাবে অঙ্গনবাদী কর্মীসকলের মাজত এই পর্যন্ত 61,690টা মোবাইল ফোনও আমি বিতরণ করেছো। তেওঁলোকক প্রশিক্ষণ দিয়া হয়েছে যাতে ইয়ার ফলপ্রসূ ব্যবহার সম্ভব হয়ে উঠে। বর্তমানলৈকে রাজ্যের 42,83,529 জন শিশু বা হিতাধিকারী এই এপত আমার অঙ্গনবাদী কর্মীসকলে পঞ্জীয়ন করেছে। প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় শিশু গর্ভবতী মহিলা আর প্রসূতি মাতৃ পরিপুষ্টির উন্নয়ন সাধনের বাবে আরম্ভ করা অভিযান আমি 100% সফল করে তুলব লাগিব। আর আমি এনে এক বিশাল অভিযান যদি সফল করব খুঁজো, কেবল মাত্র সরকারি প্রচেষ্টাই নহয়, আমি ইয়াক
জন অংশীদারিত্বৰ মাজেৰে এক জন আন্দোলনলৈ ৰূপান্তৰ কৰিব লাগিব আৰু এই ছেপ্টেম্বৰ মাহত আমি যি ৰাষ্ট্ৰীয় পোষণ মাহ অসমত আমি পালন কৰিম ইয়ে জন অংশীদারিত্ব আৰু শেষত ইয়াক এক জন আন্দোলনলৈ ৰূপান্তৰ কৰাত সহায় কৰিব পুষ্টিহীনতা ৰক্তহীনতা বিশ্বৰ বহু দেশৰ এক সমস্যা হিচাপে দেখা দিছে স্বাস্থ্যৱান সমাজ গঢ়ি তোলাটো সম্ভৱ স্বাস্থ্য হল মানুহৰ দেহ আৰু মনৰ স্বাভাৱিক অৱস্থা দেহ মনৰ স্বাভাৱিক অৱস্থা তেতিয়াই বৰ্তি থাকে যেতিয়া আমাৰ স্বাস্থ্য অটুট থাকে জীৱনটো পৰিপূৰ্ণভাৱে উপভোগ কৰিবলৈ আৰু এটা অৰ্থপূৰ্ণ নিৰোগী জীৱন যাপন কৰিবলৈ স্বাস্থ্যৰ অতিকে প্ৰয়োজন স্বাস্থ্য হানি হোৱাৰ বহু কাৰণৰ ভিতৰত এটা হৈছে পুষ্টিহীনতা সুষম খাদ্যৰ অভাৱতে পুষ্টিহীনতা আৰম্ভ হয় প্ৰধানতঃ ভিটামিন প্ৰটিন আইৰণ আদিৰ অভাৱৰ কাৰণে এই পৰিপুষ্টিহীনতাই দেখা দিয়ে ৰক্তহীনতাৰ মূল কাৰণ হ'ল আইৰণৰ অভাৱ এই অভাৱ দূৰ কৰিবৰ বাবে পুষ্টিকৰ আৰু সহজে হজম হোৱা সুষম আহাৰৰ অতিকে থাকিব লাগে চৰ্বি থাকিব লাগে ফাইবাৰ আঁহজাতীয় খাদ্য থাকিব লাগে ভিটামিন থাকিব লাগে মিনাৰেল অৰ্থাৎ খনিজ পদাৰ্থ আৰু ৱাটাৰ বা পানী প্ৰত্যেকটো উপাদানৰ নিৰ্দিষ্ট পৰিমাণত থাকিব লাগে প্ৰথম চেতাফাৰ আমাৰ শৰীৰৰ বাবে বেছিকৈ প্ৰয়োজন চাউল আটা মাহজাতীয় শস্য মাটিৰ তলত গজা আলু কচু ফল মূল শাক পাচলি হৈছে আমাৰ এই চেতাফাৰৰ মূল উৎস আমি যেতিয়া দিনত আহাৰ খাওঁ 70% আমাৰ শৰীৰত এই চেতাফাৰ থাকিব লাগে দ্বিতীয়টো আমাৰ বাবে প্ৰয়োজনীয় হ'ল প্ৰটিন শৰীৰৰ 10-15% আমাক পুষ্টিহীনতা আনি দিয়ে এই প্ৰটিনে তৃতীয়টো হ'ল চৰ্বি এখন ক্ৰীম তেল থকা মাছ মাংস এইবিলাকৰ পৰা আমি ফেট পাওঁ কিন্তু ইয়াৰ জাতীয় খাদ্য আমাৰ বাবে খুব প্ৰয়োজনীয় আমাৰ ভাষাত সাধাৰণ ভাষাত আমি ইয়াক ফাইবাৰ থকা ফুড বুলি কওঁ আৰু খাদ্য হৃদপিণ্ডৰ নানাবিধ অসুখ পাকস্থলীৰ কেঞ্চাৰ বহুমূত্ৰ ৰোগ নিয়ন্ত্ৰণ কৰি ৰখাত সহায় কৰে শাক পাচলি বন্ধাকবি পালেং অকাৰী কলা আপেল আদি এই আঁহজাতীয় খাদ্যৰ ভিতৰত পৰে এই আঁহজাতীয় খাদ্যৰ উচ্চ ৰক্তচাপ হ্ৰাস কৰাটো সহায় কৰে অৰ্থাৎ আমাক ভিটামিনৰ বেছি প্ৰয়োজন সৰুতে আমি খাদ্যৰ পৰা ভিটামিন লওঁ আৰু যেতিয়া আমাক আমি ল'ব লাগে শৰীৰক শেষ যিটো আমাক ছিক্স বা ছচ খাওঁ সুষম খাদ্য খাওঁ নিয়মত খাওঁ মিনাৰেল তাৰ পৰা আহে আৰু পানী আমি যিমান এই খোৱাবিলাক যে অকল আমি অসমৰ ঘৰুৱা খাদ্য তাতো আয়ামত আমাৰ গাঁৱত আমি মধুৰিয়াম পাওঁ মধুৰিয়ামত বহুত আইৰণ থাকে গৰ্ভৱতী মহিলাৰ কাৰণে ই যথেষ্ট বহুখিনি আমাৰ শৰীৰৰ বাবে প্ৰয়োজনীয় আমি আমাক প্ৰটিন হওক আমি শাক শৰীৰৰ কাৰণে এটা বস্তু আপোনালোকে চাব যে জিভাই যাক ভাল পায় শৰীৰে তাক বেয়া পায় আটাইতকৈ ক্ষতিকাৰক বুলি ভাবে এতিয়া আমি ফাষ্ট ফুডৰ দোকানত যাওঁ ৰোল খাওঁ চাওমিন খাওঁ আপোনালোকে বনাওঁতে তাত দেখিব যে তেলৰ ওপৰতে উপঙি থাকে আচলতে তেল খাইছোনে চাওমিন খাইছোঁ আমি কোনেও গম নাপাওঁ তেল খাইছোনে ৰোল খাইছোঁ আমি কোনেও গম নাপাওঁ আজিকালি আমি চাহ খাওঁ চাহ তাত ভালেই আছিল এতিয়া জিভাক সন্তুষ্টি কৰাৰ কাৰণে আমি মছলা চাহ বুলি এটা উলিয়াই লৈছোঁ অৰ্থাৎ আমাৰ যিবিলাক মানুহ আমি ব্যৱসায়িক মানুহ পেকিং কৰিম সি আমাক চকুৰ আকৰ্ষণ কৰে আৰু খুব তেলেদি ভাজি সি আমাক জিভাই আকৰ্ষণ কৰে সুস্বাস্থ্যৱান ল'ৰা ছোৱালীও বেমাৰৰ ফালে পৰিব আৰম্ভ কৰে আজি আমাৰ এই বাচ্চাকেইটা আমি দেখিলোঁ কম্পিটিশ্যনত তেওঁলোকে আটাইতকৈ পুষ্টিবান শিশু হিচাপে পুৰস্কাৰ পাইছে
দুদিন পিছত মাক বাপেকে দুর্গা পূজাত রোল এটা খুৱাই দিব দুদিন পিছত মাক বাপেকে চিকেন বেমাৰৰ আৰম্ভণি হ'ব ডায়াবেটিস হ'ব হার্টৰ বেমাৰ হ'ব আমাৰ ভাৰতবৰ্ষখন লাহে লাহে হার্টৰ বেমাৰ ডায়াবেটিসত আমাক কেতিয়াবা সহায় কৰাৰ সুবিধা পাওঁ আটাইতকৈ মোৰ ওচৰত এপ্লিকেশ্যন আহে কেঞ্চাৰ স্ট্ৰোক বা হার্ট আৰু ডায়াবেটিস আৰু ডায়াবেটিক যদি লিভাৰত তাৰ এফেক্ট হয় আৰু কিডনিত তাৰ এফেক্ট হয় যদি সৰুৰ পৰা আমি ডায়াবেটিক নোহোৱাকৈ আমাৰ শৰীৰটোক ৰাখিব পাৰোঁ তেতিয়া এক প্ৰকাৰ মানুহে নিৰোগী জীৱন যাপন কৰিব পাৰে ফাষ্টফুড খোৱা যদি আমি কমাই দিওঁ আমাৰ পেটৰ অসুখ নোহোৱা হ'ব পাৰে এই গোটেই কথাবিলাক আমি আলোচনা কৰিব লাগে অংগনবাদী কেন্দ্ৰত আলোচনা কৰিব লাগে হস্পিটেলত আলোচনা কৰিব লাগে তেতিয়া পুষ্টিহীনতাৰ পৰিৱৰ্তে আমি এখন নিৰোগী সমাজ আমি পাব অলপ অলপ যোগাসন কৰোঁ জিমনাষ্টিক আৰু যোগাসনৰ পাৰ্থক্য কি আমি যেতিয়া জিম কৰোঁ আজিকালি গোটেই গুৱাহাটীত জিম দেখিব জিম কৰিলে শৰীৰটো ধুনীয়া হয় মাচল টাচল আহে ভাল লাগে কিন্তু যোগাসন কৰিলে যোগাসন হ'ল শৰীৰৰ ভিতৰৰ অংগবিলাকক সি মাছাজ কৰে অৰ্থাৎ তাক প্ৰয়োজনীয় যিখিনি মাছাজৰ প্ৰয়োজন উশাহৰ প্ৰয়োজন ব্লাড চাৰ্কুলেশ্যনৰ প্ৰয়োজন সেইখিনি যোগাসনে দিয়ে যোগাসন কৰিলে আমাৰ লিভাৰ ভালে থাকে হাওঁফাওঁ ভালে থাকে ডায়েবেটিক নহয় নেদেখাখিনি যোগাসনে ঠিক কৰে দেখাখিনি জিমনাষ্টিকে ঠিক কৰে শৰীৰৰ ভিতৰুৱা অংগখিনি শুদ্ধ কৰি ৰাখিবৰ কাৰণে যোগাসন আৰু প্ৰাণায়াম আমাৰ বাবে খুব প্ৰয়োজনীয় অংগনবাদী কেন্দ্ৰত আমি যেতিয়া যোগাসন আৰু প্ৰাণায়ামৰ ওপৰত ল'ৰা ছোৱালীক সৰুতে শিকাম তেতিয়া সি এটা স্বভাৱত পৰিণত হ'ব বাইদেৱে ইতিমধ্যে উল্লেখ কৰিছে যে এই পোষণ মাহত আমাৰ পুষ্টি ৰথ নামে আমাৰ বাহন চলিব গোটেই অসমত গাঁৱে গাঁৱে আমি বজাৰ সমাৰত অংগনবাদী কেন্দ্ৰত শিশুসকলৰ মাজত আমি পুষ্টিহীনতাৰ বিপৰীতে মানুহক শিশুসকলক নিৰোগী আৰু সবল কৰাৰ বিষয়ে আমি এটা পৰিৱেশ নিৰ্মাণ কৰিম যোৱাবাৰো পোষণ অভিযানৰ সময়ত আমি এই ৰথ চলাইছিলোঁ আৰু বহুত মানুহ ইয়াৰ পৰা উপকৃত হৈছিলে পোষণ পঞ্চায়ত আমি কৰিম আমাৰ অংগনবাদী কেন্দ্ৰ আশা বাইদেউসকল সকলোৱে লগ লাগি এ এছ আৰ এল এমৰ আমাৰ ছেল্ফ হেল্প গ্ৰুপৰ আই মাতৃসকল সকলোৱে লগ লাগি আমি পোষণ পঞ্চায়ত আমি কৰিম য'ত এই মাহটো আমি পোষণৰ বিষয়ে আলাপ আলোচনা কৰিম পোষণ বাটিকাৰ এতিয়া আপোনালোকে দেখিছে আমি নতুন অংগনবাদী কেন্দ্ৰবিলাক বনাইছোঁ তাতে আমি কিটচেন গাৰ্ডেন আমি সংলগ্ন কৰিছোঁ অৰ্থাৎ আমাৰ অংগনবাদী কেন্দ্ৰৰ চাৰিওফালে মধুৰিআমৰ গছ হ'ব লাগে ভাল ভাল অসমীয়া যিবিলাক থলুৱা খাদ্য আছে যাৰ মাটি আছে তাত এনেকুৱা ধৰণৰ আমি গছপুলি ৰোপণ কৰিব লাগে য'ত মাটি নাই তাত স্কুলখনত কৰিব লাগে নামঘৰত কৰিব লাগে মছজিদৰ মাটিত কৰিব লাগে আমি যিমান পুষ্টিকৰ গছ গছনি আমি ৰোপণ কৰিম সিমানে পুষ্টিকৰ খাদ্য আমাৰ বাবে গাঁৱতে উপলব্ধ হ'ব অৰ্থাৎ এই গোটেইখিনি কথাৰ পৰা মই আপোনালোকক এইটোকে বুজাব খুজিছোঁ যে এই মাহটো ছেপ্টেম্বৰ মাহটো আমি কেনেকৈ মানুহক নিৰোগী সুস্থ ৰক্তহীনতা নোহোৱাকৈ ৰাখিব পাৰোঁ মানুহৰ পুষ্টিহীনতা নোহোৱাকৈ কেনেকৈ ৰাখিব পাৰোঁ তাৰ বিষয়ে আমি এই ছেপ্টেম্বৰ মাহটো আলাপ আলোচনা কৰিম জনসচেতনতা বৃদ্ধি কৰিম জন অংশীদাৰিত্ব তাৰমানে মানুহক আমি আমাৰ লগত চামিল কৰি ল'ম এই ধৰণে আমি পোষণক এটা জন আন্দোলনলৈ ৰূপান্তৰ কৰিম প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক প্ৰত্যেকখন মিটিঙতে কৈছে যে আমি এটা অংগনবাদী চেণ্টাৰত আটাইতকৈ সুস্থ শিশু কোনটো তাৰ প্ৰতিযোগিতা কৰিব লাগে
তার পিছত সিডিপিও লেভেলত যে এগৰাকী সিডিপিওৰ অধীনত আটাইতকৈ সুস্থ সুঠাম শিশু কোনকেইটা, তার পিছত ডিস্ট্রিক্ট সোশিয়াল ওয়েলফেয়ার লেভেলত আমি উলিয়াব লাগে যে ডিস্ট্রিক্টৰ ভিতৰত কোনকেইটা, তার পিছত রাজ্যিক পর্যায়ত আমি উলিয়াব লাগে যে অসমৰ আটাইতকৈ ফাস্ট 100টা সুস্থ শিশু কোনকেইটা। এইখিনি করার পিছত প্রাইজ তো দিলে রখি থাকিব নালাগে, সেই শিশুর আটাইতকৈ নিরোগী শিশুর কি খুৱাও, কেনেকে লড়াকেটাক রাখিছো, লড়াটোক রাখিছো, এতিয়া আমার সুন্দর বাচ্চাকেটাক আমি দেখালো ক্রেডিট কার্ড, ক্রেডিট হয়েছে মাক গৰাকী, কারণ মাক গৰাকীয়ে উপযুক্ত যত্ন লৈছে, কিন্তু মাকে নিজের শিশুটোর যত্ন ললে অকল নিজের শিশুটো সুস্থ হলে নহব, প্রত্যেকগৰাকী শিশু সুস্থ হব লাগিব। এই মাকক যেতিয়া আমি অঙ্গনবাড়ী কেন্দ্র দুআষাৰ কব সুবিধা দি আৰু এটা এটা নিরোগী শিশুর লগত এটা এটা সুস্থ শিশুর মাকক আমি কথা পতাম, তেতিয়া সুস্থ সাতটা শিশুর মাকে সাতগৰাকী নিরোগী শিশু গাইডেন্স দিব, লগে লগে সেই সাতটা অপুষ্টিহীনতা বা পুষ্টিহীনতা ভোগা শিশু সুন্দরভাবে তেওঁলোকো সেই পর্যায়লৈকে উঠি আহিব। বঙাইগাঁও জিলাত এই সম্পর্ক আমি সম্পূর্ণ নামৰ আঁচনি এখন রূপায়ণ কৰিছিলোঁ আৰু প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় এইবার মন কি বাত অনুষ্ঠানত সেই আঁচনিখনৰ বিষয়ে উল্লেখ কৰিছে। আমাৰ অঙ্গনবাদী কেন্দ্রবিলাকত এই ধৰণৰ নতুন নতুন চিন্তা চর্চা আমাৰ অঙ্গনবাদী আৰু আশা বাইদেউসকলে লগ লাগি গাঁৱত পুষ্টিকৰ খাদ্যৰ গছ গছনি ৰোপণ কৰাব পাৰে, স্কুল কলেজৰ সহায় ল'ব পাৰে, অকল নিজৰ অফিচত লিখা কামকেইটাক বাদ দিও আমি বহুত কাম কৰিব পাৰোঁ। আৰু লাষ্টত গৈ গৈ আমি এটা কথা প্ৰতিজ্ঞা কৰিব লাগিব যে মোৰ এৰিয়াটোৰ ভিতৰত মোৰ কেন্দ্ৰত মই কোনো ল'ৰা ছোৱালীক পুষ্টিহীনতাত মৰিবৰ কাৰণে নিদিওঁ, মৃত্যুমুখলৈ যাব নিদিওঁ। তার কারণে আমি কি ব্যবস্থা, খাদ্যর ব্যবস্থা আছে, চিকিৎসার ব্যবস্থা আছে, আর আজি আমি ইয়াত এনআরসিও ভিডিওখনত আমি দেখিলো, তার মানে যেতিয়া শিশু দরিদ্রতার কবলত পড়ে স্যাম হয়ে যায় বা অপুষ্টিহীনতার ভোগে আমি সাময়িকভাবে তেওঁলোকক আমি এই সেন্টারলৈকে লৈ যাম, নিউট্রিশন সেন্টারত লৈ যাম, 15 দিন 20 দিন 30 দিন আমি রাখিম, ভাল করে যতন লম, স্বাস্থ্যকর হয়ে আকো এবার ঘুরি আহিব। আজি আমার স্বাস্থ্য বিভাগতো এটা ডাঙর সমস্যা হয়ে আছে যেটুলৈ আমি আলোচনা করিম লাহে করি। আমার এগৰাকী শিশু জন্ম হওয়ার পিছত নিকুত যেবিলাক শিশুক আমি রাখো, নিকু মানে কি, নিওনেটাল ইন্টেনসিভ কেয়ার ইউনিট, আমি বাচ্চা জন্ম হল তাতে রাখিলো, থকা কেদিন তো বাচ্চাটো খুব ভাল করে থাকে, আমিও রিপোর্ট দিলো যে 100% সার্ভাইভেল, 90% সার্ভাইভেল, আকো গাঁৱত আহি দরিদ্রতার কারণে তেওঁলোক আকো অসুস্থ হয়ে পড়িনি, তার মানে এবার নিকুত থকা শিশুসকলক আমি অন্তত 3-4 বছর নোহোৱালৈকে তেওঁলোকৰ লগত আমি সম্পর্ক রাখি থাকিব লাগিব, তেতিয়া আমার শিশুর মৃত্যুর হার ধুনিয়াকৈ কমি যাব। আৰু এই সম্পৰ্কত ইতিমধ্যে মই সকলোকে এনকাৰেজ কৰি আছো যে ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট, হেল্থ ডিপাৰ্টমেণ্ট, আমাৰ সমগ্ৰ শিক্ষা অভিযান, আমি সকলোৱে মাহত বহি জিলা পৰ্যায়টো একেলগে বহিব লাগে, ব্লক পৰ্যায়ত একেলগে বহিব লাগে, ৰাজ্যিক পৰ্যায়ত বহিব লাগে, আৰু আমাৰ তিনিওটা বিভাগৰ বিভিন্ন আঁচনিৰ জৰিয়তে আমি শিশুৰ পুষ্টিহীনতা দূৰ কৰাত আমি আগুৱাই যাব লাগে। কারণ আমার দেশখনক যদি এগৰাকী শিশু অসুস্থ হৈ জন্ম হয়, তেওঁ যদি অসুস্থ হৈ জীয়াই থাকে, আমার সমাজৰো ক্ষতি, দেশৰ ভবিষ্যৎ, এটা শিশু এই ধরনের নিরোগী হওয়া মানে দেশখনৰো ক্ষতি। আজি আমি বহুত দিশত যাবলগীয়া অসমত বাকি আছে, আপোনালোকে আজিকালি গাঁৱত দেখিব বহুত সেরিব্রেল পালসি রোগত ভুগি থকা শিশু আছে। এটা শিশু কেগৰাকীক দেখার লগে লগে আপনাদের যেতিয়া আলোচনা করিব
কেনেকে জন্ম হয়েছে আপনাদের দেখব যে যুক্ত সময় সিজারিন করব লাগিছিল সেই সময় ডক্টরে সিজারিন নকরিলে যুক্ত সময় তার রাতে মাকর লিভার পেইন হয়েছে রাতে বাচ্চাটুক প্রসব করব লাগিছিল নকরালে নহলে বিভিন্ন ধরনের যন্ত্র সুমাই পেলায় ফোরসেপ লৈ বাচ্চাটুক টানি আনে মূরত এফেক্ট হয় আর একটা সুস্থ বাচ্চা যি ন মাহ দহ মাহ মাকর গর্ভত সুস্থ হয়ে আসিল বাচ্চাটু বাহিরত উলাই আহি সেরিবেল পালসি রোগত আক্রান্ত হয় যেতিয়াই মই সেরিবেল পালসি রোগত ভুগি থকা এজন শিশুক দেখো লগে লগে মোর মনত পড়ে যে আমার চিকিৎসালয়খন বহুত ডাঙর গন্ডগোল করেছিল সেই কারণে এই বাচ্চাটোর সেরিবেল পালসি হব পারিলে নহলে গাঁৱত ভাই লৈ জন্ম দিওঁতে বা গাঁৱত কেতিয়াবা ডাঙর একোগৰাকী মানুহ থাকে ভালে জন্ম দিয়ে কিন্তু কোনোবা এটা জন্ম দিওঁতে গন্ডগোল করলে মূরত হেঁচা খাই গল বাচ্চাটোর সেরিবেল পালসি রোগত আক্রান্ত হয়ে গেল অসমত আজি দিনটোত নাই বলেও 20,000 বাচ্চা আছে তাতকৈ বেছিয়ে হব যোন সেরিবেল পালসি রোগত আক্রান্ত হয়ে আছে এইবোৰ দেখিলে আমার মনটো বেয়া লাগে আর আমি যদি সামগ্রিকভাবে সকলো একেলগে কাম করে থাকিব পাৰো লাহে লাহে আমি অসমখনক এই ধরনের সামাজিক সমস্যার পর আমি আঁতরাই আনিব পাৰো আপোনালোকে চিন্তা কৰক এটা সেরিবেল পালসি রোগত আক্রান্ত শিশু মাক বাপেকে চাওতে কিমান কষ্ট হয় সবচেয়ে ডাঙৰ কথা হয় যে মাক বাপেকৰ মৃত্যুর পিছত সেই বাচ্চাটো কোনে চাব আটাইতকৈ ডাঙৰ সমস্যা জিয়াই থাকোতে তো যি নহওক চকু পানী টুকি টুকিও মাক মাকে লৰা ছোৱালীটোক ৰাখে কিন্তু যেতিয়া তেওঁলোকৰ মৃত্যু হয় এই লৰা ছোৱালীৰ যত্ন ঘৰৰ ককায়েক বা ভনীয়েকে আজিকালি লোৱাৰ পৰিৱেশ নাই নলয়ো বা ইমান আশা কৰাটো ভুল কোনোবাই ললেতো ভাল কিন্তু আমি ধৰি লম যে তেওঁলোকৰ নিজৰ জীৱন আছে কোনোবা কৰবাত চাকৰি কৰিব কিবা কৰিব এই ঘৰৰ বাচ্চাটোৰ কি হয় যে দেউতাক মাকৰ মৃত্যুৰ পিছত লাহে লাহে কিবা কাৰণত এক্সিডেণ্ট হৈ বেমাৰ হৈ লাহেকৈ এই শিশুটোৰো মৃত্যু হয় আমি এই কথাবিলাক যেতিয়া একদম শেষলৈকে গৈ আমি চিন্তা কৰিম তেতিয়া লাহে লাহে আমাৰ সমাজ এই ধৰণৰ বিপদৰ পৰা মুক্তি হ'ব আজি আমি ইয়াত ৰক্তহীনতাৰ কথা কৈছো আমাৰ চাহ বাগিচা আৰু আমাৰ চৰ অঞ্চলত আপোনালোকে মহিলাগৰাকীক দেখিলে গম পাব যে এই মহিলাগৰাকীৰ দেহত ব্লাড নাই কেইদিনমান আগতে মই কামপুৰত গৈছিলো ফ্লাডৰ সময়ত এগৰাকী সংখ্যালঘু সম্প্ৰদায়ৰ ছোৱালী আছিলে তাইক মই মাত দিলো বাচ্চা এটা কোচত আছিলে মই এইটো কেই নম্বৰ বাচ্চাটো বোলে 3 নম্বৰ ছোৱালীজনীৰ বয়স 16-17তকৈ বেছি নহয় আৰু তাত এতিয়া তাইৰ শৰীৰত মাংস বুলি একো নাই লৰা গিৰিয়েকক মই মাতি আনিলো যে চতুৰ্থটো হব নেকি সি নহব বুলি নকয় আৰু যিদিনাখনে চতুৰ্থ হব সেইদিনাখনে এই মাকজনী ঢুকা পৰি কোনেও ৰখাব নোৱাৰে এনেকেই প্ৰসূতিৰ মৃত্যুৰ হাৰ হৈছে আৰু একে সমস্যা আমাৰ চাহ বাগিচা অঞ্চলত কি হৈছে আজি আমাৰ আই মাতৃসকলৰ তাতে আইৰণৰ অত্যন্ত অভাৱ আইৰণৰ অভাৱৰ পিছত কি হয় জন্ম দিয়াৰ সময়ত আমাৰ হিমগ্লোবিন কমি যায় ডিব্ৰুগড় মেডিকেল কলেজত লৈ গ'ল ডক্টৰে ক'লে ব্লাড দিব লাগিব হাজবেণ্ডৰ নিজৰ গাতে ব্লাড নাই গতিকে হাজবেণ্ড পলাই যায় তাৰ গাত ব্লাড নাই থাকিলেতো দিব পাৰিলেহেঁতেন কিন্তু ই নোহোৱা হৈ যায় যে ক'ৰবাত গাঁৱত গৈ কাৰোবাক মাতিব পাৰোঁ নেকি কোনোতো নাহে যাকে বাগানত পাব কাৰো গাতে ব্লাড নাই সিও কাক পাব নিজৰ ব্লাড দিয়া অৱস্থা নাই আৰু যিকেইগৰাকী হাজবেণ্ডে অলপ মনত বল আছে ইজনক খাতিৰ কৰে সিজনক খাতিৰ কৰে লাষ্টত আমি কি পাওঁ প্ৰফেচনেল ব্লাড ডনাৰ পাওঁ যে ব্লাড দিম কিন্তু 6,000 টকা লাগিব এক বটলত সেই বাগানৰ যাৰ ডেইলি দৰমহা 232 টকা সি আকৌ ক'ৰ পৰা 6,000 টকা দি এটা প্ৰফেচনেল ব্লাড ডনাৰ পাব নাপাব তাৰ মানে কি
যে আমাক ডিব্ৰুগড় যোৰহাট শিৱসাগৰ মেডিকেল কলেজত আমাক ভলেণ্টেৰী ব্লাড ডনাৰো লাগিব। এটা সোশ্যাল ওয়েলফেয়ার ডিপার্টমেন্টে কব যে মূল ব্লাড ডোনেশনের লগত কি সম্পর্ক, কিন্তু যদি চাই যে জন্মৰ সময়ত যদি মাতৃ মৃত্যু হয় বা লাস্ট বাচ্চাটো জন্ম দি মাতৃগৰাকী মৃত্যু হয় তেতিয়া সেই বাচ্চাটো পুষ্টিহীনতা থাকিব। যদি মাকগৰাকীৰ স্তনত যদি গাখীৰে নাই, মাকৰ গাখীৰে হৈছে আটাইতকৈ ডাঙৰ ভিটামিন, যদি মাকে গাখীৰে খুৱাব নোৱাৰে বাচ্চাটো কি অবস্থা হব? সেইকাৰণে সোশ্যাল ওয়েলফেয়ার, হেলথ ডিপার্টমেন্ট, হোম ডিপার্টমেন্ট, দেশত কানুন আছে যে 18 বছৰ তলত কোনো বিয়া করাব নোৱাৰিব। বিয়া করাব পাৰিব কি 18 বছৰ বয়স হব লাগিব, তাৰমানে বাচ্চা জন্ম 19 বছৰৰ আগত কোনো বাচ্চা জন্ম দিব নোৱাৰিব। কিন্তু 16 বছৰতে হয়, কোনেও কাকো কেস নিদিয়ে। যোৱা 2 বছৰ মই 1.5 বছৰ দেখি আছো, কোনো এটা এফআইআরও ফাইল নাই বরপেটা ধুবুরী কোকরাঝার জেলা যে ই বিয়া নোহোৱা বয়সতে বিয়া হৈছে, হৈ পেলাই এতিয়া 4-5টা সন্তান জন্ম দি সন্তান কেটা অসুস্থ হৈ আছে। এই জন্ম নিয়ন্ত্রণের ব্যবস্থাটো মানুহে ধর্মৰ লগত লিংক কৰে, আসলতে ইয়াত ধর্মৰ লগত কোনো লিংক নাই। গুৱাহাটী মেডিকেল কলেজৰ এজনো ইসলামী ধর্মত বিশ্বাস করা ডক্টরের মই 5টা বাচ্চা দেখা নাই। কোনো কলেজের মুসলমান সম্প্রদায়ের কোনো কলেজের প্রফেসর মই লড়া ছোৱালী দুটাতকৈ উপর দেখা নাই। তাৰমানে তেওঁলোকৰ শিক্ষিত সমাজখনেই জানে যে বেছিকৈ জন্ম দিলে পুষ্টিহীনতাত আমি ভুগিব লাগিব। বাগিচার যিবিলাক ডক্টর তেওঁলোকৰ পৰিবাৰ পুষ্টিহীনতাত ভোগ কৰি থকা নাই, বাগিচাৰ যিবিলাকে অফিচত কাম কৰে তেওঁলোকৰ পৰিবাৰ পুষ্টিহীনতাত নাই। পুষ্টিহীনতাত কোন আছে? দৰিদ্ৰ লোকসকল আছে। কিয় দৰিদ্ৰ লোকসকলক কোনেও বুজাই গৈ নিদিয়ে যে ইয়াৰ পৰা তোমালোকৰ ক্ষতি হ'ব? হাজবেণ্ডজনকো যদি কোনোবাই ভাল কৰি বুজায় ইও বুজি পায়, নুবুজা মানুহ ইয়াত কোনো নাই। কিন্তু আমি বুজাবর কারণে ভয় করো, ভাবিলে বুজালে আর আমার মানুষে কিনা আমার বেলে কব নাকি, আমার কমিউনিয়াল কব নাকি, কিনা নাকি। আসলে আমি ভাল কথাহে কইছো যে তোমার পরিয়াল তো ভালে থাক, দুটা তিনটা শিশু জন্ম হোক, ধুনিয়াক স্কুলত পড়া লড়া ছোৱালী কেটাক ডাক্তার, ইঞ্জিনিয়ার, প্রফেসর, খেলুই, আর্টিস্ট, ধুনিয়াক লড়া ছোৱালী কেটাক নির্মাণ করা, এইটো ভাল কথাহে। এই ভাল কথাখিনি আমাৰ অঙ্গনবাদী কর্মী, আশা কর্মী, এওঁলোকে ৰাইজৰ আগত কব লাগে আৰু নিজৰ জীৱনতো এই প্ৰমূল্যখিনি মানিব লাগে। আমাৰ যদি এতিয়া বাগবৰ চৰত থকা আশা কর্মী যদি নিজৰ যদি 7 গৰাকী সন্তান থাকে অঙ্গন, সেই প্ৰমূল্যখিনি আমি বুজি লব লাগে। কাৰণ বাচ্চা পুষ্টিহীনতাত ভুগিলে মাকক, মই কেইদিনমান আগতে আমার স্কুটি বিতরণের এখন মিটিং হয়েছিল আমার ছোৱালী আর গাঁৱৰ ভিতর গিয়ে একজনী ছোৱালী গিয়ে কেনেকুৱা লাগে এজনী দেখা পাও এখন সমাজত। এই ডিফারেন্সবিলাক আমি দূর করব লাগিব, তেতিয়াহে আমি নিরোগী এখন সমাজ আমি পাব পাৰো। মই ভাবো যে আমার সকলোকেইটা ডিপার্টমেন্ট একলগ হৈ এই দিশত কাম করব। শেষত মই আৰু এটা কথা কৈ সামৰণি মাৰিব খুজিছো। আমাৰ ৰাজ্যখনত যিবিলাক অঙ্গনবাদী চেণ্টাৰ আমি এসময়ত বনাইছিলো, সেই অঙ্গনবাদী চেণ্টাৰবিলাক আচলতে কেনেকৈ বনিলে কি বনিলে মই ক'ব নোৱাৰোঁ, কিন্তু সি বহু বেছি নিম্নমানৰ। আমাৰ হাতত 65,000 অঙ্গনবাদী কেন্দ্ৰ আছে আৰু ইয়াত প্ৰায় 20,000 অঙ্গনবাদী কেন্দ্ৰ আমি হয়তো ওচৰা ওচৰিকৈ একেলগে খুলি লৈছো। এখন গাঁৱতে আমাৰ 3টা আছে, কাৰো চাকৰি যাব নালাগে। কিন্তু আহল বহলকৈ এটা অঙ্গনবাদী চেণ্টাৰ পাৰ্ট কৰি, এ পাৰ্ট, বি পাৰ্ট, চি পাৰ্ট কৰি এটা জেগাতে আহি ধুনীয়াকৈ শিশুখিনিক লগত লৈ কৰ্মী এজন আছিল, এতিয়া 3গৰাকী থাকিব। তাৰ পৰা কাৰো অসুবিধা নহয়, চাকৰিও নাযায়, একো নাযায়। কিন্তু নিজৰ ঘৰৰ চোতালত এটা অঙ্গনবাদী কেন্দ্ৰ মই পাতি ৰাখিছো, চৰকাৰকো বনাব নিদিও, নিজেও বনাব নোৱাৰো, কাৰণ ঘৰৰ বাকী পৰিয়ালৰ মানুহখিনিয়ে হা নকয়, মাটিখিনি দানো দিব নোৱাৰো।
এই যে দুদুল্যমান পরিবেশ এটাত আমাৰ ডিপাৰ্টমেণ্টটো কাম কৰি আছে এইটো আচলতে উচিত নহয়। ইয়াৰ ফলত আমাৰ স্বাস্থ্যৰ শিশু মাতৃৰ স্বাস্থ্য যত্ন লোৱাত আমাৰ যিটো যাত্ৰা সেই যাত্ৰাত গতি পৰিছে। মই সেইকাৰণে আহ্বান জনাম যে কৰবাত যদি পাঁচটা বাচ্চা আছে, চাৰিটা বাচ্চা আছে, নটা বাচ্চা আছে, তিনিটা চেণ্টাৰ এক কৰক, কিন্তু শিক্ষক একেখিনিয়ে থাকক, চেণ্টাৰটো ডাঙৰ দীঘল কৰিব না, যাতে তিনিজনী তিনিগৰাকী অংগনবাদী কৰ্মীয়ে একেলগে বিশটা বাচ্চাৰ যত্ন ল'ব পাৰে, ভালকৈ যত্ন ল'ব পাৰিব, পঢ়াব পাৰিব, গোটেইখিনি কাম হ'ব। 65,000 অংগনবাদী কেন্দ্ৰৰ জাগাত অপ্ৰয়োজনীয় অংগনবাদী কেন্দ্ৰখিনি আমি হ্ৰাস কৰিব লাগে। আৰু এটা মই দেখা পাইছো, মই মুকেশ চাহ বহুত দিন কৈছো, আমাৰ ৰুণিখাটাৰ দৰে বহুত অঞ্চল আছে চিৰাং জিলাত য'ত অংগনবাদী কেন্দ্ৰ খোলা হোৱাই নাই। সেই সময়ত আমি অংগনবাদী খুলিলো এপইণ্টমেণ্টৰ দৃষ্টিভংগীৰে, বাচ্চাৰ দৃষ্টিভংগীৰে আমি নুখুলিলো। যদি ৰাজ্য চৰকাৰে নিজৰ খৰচেদিও 1,000টা অংগনবাদী কেন্দ্ৰ খুলিব লাগে, আমি খুলি ল'ব লাগে। কিন্তু কোনো বস্তিত কোনো হেবিটেশ্যনত বিনা অংগনবাদী কেন্দ্ৰ আমি চলিব নালাগে, কাৰণ তাৰ পৰা আমাৰ ৰাইজৰ অসুবিধা হয়। আজি যেনেকৈ ৰুণিখাটা অঞ্চলটোৰ কথা মই জানো, কাৰণ বাচ্চাবিলাক বিক্ৰী হোৱাৰ কাৰণে মই গম পালোঁ। কিন্তু আমাৰ এনেকুৱা ৱেষ্ট কাৰ্বি আংলং জিলাত মই অংগনবাদী কেন্দ্ৰ জিৰিকিন্দাং এই অঞ্চলত দেখি আহিছো যে অংগনবাদী কেন্দ্ৰবোৰ মানুহৰ মাজত নাই। য'ত মানুহৰ যাতায়াতৰ সুবিধা তাত আছে, কিন্তু কেন্দ্ৰ লাগিব, বাচ্চাটোক মাকেটো লৈ আহিব নোৱাৰে। গতিকে এবাৰ গোটেই কেন্দ্ৰবিলাক জিআই আমি জিঅ' টেগিং কৰি এবাৰ গোটেই কেন্দ্ৰখিনিৰ লোকেশ্যনখিনি আমি চাব লাগে যে ই সকলো হেবিটেশ্যনত আছেনে নাই। যদি নাই তাক আমি ডিষ্ট্ৰিবিউচন কৰি ল'ব পাৰোঁ, কাৰণ অসমত শিশুৰ তুলনাত অংগনবাদী কেন্দ্ৰ যথেষ্ট বেছি। আমাৰ হাতত সুবিধা আছে, য'ত প্ৰয়োজনীয় তালৈকে আমি তাক ৰাখিব পাৰোঁ। আৰু কাৰো চাকৰি যোৱাৰ কথা নুঠে, একে এগৰাকীয়ে কাম কৰিছিল এতিয়া তিনিগৰাকীয়ে মিলি কাম কৰিব, কাৰো অসুবিধা নাই। আৰু আমি অংগনবাদী কেন্দ্ৰসমূহৰো সুবিধা বঢ়াই আছো, এই কামটো আমাৰ ডিপাৰ্টমেণ্টে চাব লাগে। দ্বিতীয়তে, আমি কিমান সোনকালে পাৰো নতুন অংগনবাদী কেন্দ্ৰ বনাব পাৰোঁ। যোৱা বছৰটোত আমি 1,000 নতুন অংগনবাদী কেন্দ্ৰ বনালো। কেন্দ্ৰকেইটা দেখিলে ভাল লাগে যি ধৰণে আমি বনাইছো। 14 আগষ্টত আমি প্ৰায় 1,000 অংগনবাদী কেন্দ্ৰ আমি নতুনকৈ আৰম্ভ কৰিলো, যাক আমি মডেল অংগনবাদী কেন্দ্ৰ বুলি কৈছো। মই নাজানো, মই বেলেগ ষ্টেটৰ লগত তুলনা নকৰোঁ, কিন্তু ভাৰতৰ হয়তো খুব কম ৰাজ্যত এনেকুৱা অংগনবাদী কেন্দ্ৰ আছে। তামিলনাডুত হয়তো থাকিব পাৰে, কাৰণ তেওঁলোকে বহুত পুৰণা, এইটো কামত লাগি আছে, আমি নতুন। কিন্তু অন্তত পূব ভাৰত, উত্তৰ পূব ভাৰতত এনেকুৱা অংগনবাদী কেন্দ্ৰ হয়তো বেলেগ ৰাজ্যত নাই। এই বছৰ আমি আৰু 3,000 অংগনবাদী নতুনকৈ বনাব খুজিছোঁ। অৰ্থাৎ এই 5 বছৰত আমি 15,000 নতুন অংগনবাদী কেন্দ্ৰ বনোৱাৰ আমি এটা টাৰ্গেট ল'ব লাগে। চ' দেট বাই 2030 আমি 50%, বাই 2030, 2033, 2034 সম্পদো বাঢ়ি গৈ থাকিব, অসমৰ সকলো অংগনবাদী কেন্দ্ৰ সুন্দৰভাৱে নিৰ্মাণ হ'ব লাগে, আদৰ্শ অংগনবাদী কেন্দ্ৰ হ'ব লাগে। এই কামটোত ডিপাৰ্টমেণ্টক মই আৰু ভাল কৰি লাগিবৰ বাবে অনুৰোধ কৰিছোঁ। শেষত মই এটা কথাৰে সামৰণি মাৰিছো, সংবাদ মাধ্যমৰ বন্ধু বান্ধৱীসকলে বেলেগ কৰি ল'ব নালাগে, চৰকাৰৰ যথেষ্ট টকা আছে, খোৱা বস্তু পাই আছে, অংগনবাদী দৰমহা পাই আছে, আদৰ্শ অংগনবাদী কেন্দ্ৰ বনাই আছো। তাৰ পিছতো মই আমাৰ অসমৰ ৰাইজক অনুৰোধ কৰিম যে আপোনালোকে একোটা অংগনবাদী কেন্দ্ৰ এডপ্ট কৰক। অৰ্থাৎ মোৰ ল'ৰা ছোৱালী নাই, এটা অংগনবাদী কেন্দ্ৰ মই এডপশ্যন কৰিলোঁ, তাত চৰকাৰে যদি আপেল দিছে মই আঙুৰটো যোগ কৰি দিলোঁ, বছৰৰ 3 দিন স্বাধীনতা দিৱসৰ দিনা গৈ কিবা এটা দি থৈ আহিলোঁ। এটা অংগনবাদী কেন্দ্ৰত মই একো কৰিব পৰা নাই, অলপ শিক্ষা গ্ৰহণৰ বাবে মোৰ পুৰণা কিতাপখিনিকে মই দিছোঁ, বা মই ঘৰত আহোঁতে 2খন ষ্টৰি বুকে কিনি আনি দিছোঁ। মানুহৰ সমৰ্থন অবিহনে চৰকাৰে স্কুল আৰু
অঙ্গনবাদী বনোৱা চলোৱা উচিতে নহয়, কাৰণ এইবোৰ ৰাইজৰ সম্পত্তি। একোটা অঙ্গনবাদী কেন্দ্ৰ, এখন কলেজে তেওঁৰ এৰিয়াত থকা পাঁচটা অঙ্গনবাদী কেন্দ্ৰ এডপশ্যন কৰিব পাৰে। এডপশ্যন মানে কি, যে থাৰ্ড ইয়াৰৰ ষ্টুডেণ্টগৰাকীয়ে সেই অঙ্গনবাদী কেন্দ্ৰটো মাহত এবাৰ যাব, মনটো ভাল লাগিব, মানুহৰ মানৱীয় প্ৰমূল্য বাঢ়িব, গুণ হ'ব, আৰু কলেজখনৰ পৰা বছৰত 3-4 হাজাৰ টকা সেই কেন্দ্ৰটোত খৰচ কৰিব। এই ধৰণৰ আমাৰ যিটো এডপশ্যনৰ স্কিম প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আমাৰ ইয়াত বাতৰি কাকত এইবোৰ বেলেগ কৰি লিখে, এইবিলাক স্কিম গুজৰাটৰ দৰে ধনী ৰাজ্যত প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই কৰিছে, যে চিলিং ফেনত স্কুলত ফেন দিয়ক, এয়াৰ কণ্ডিশ্যন দিয়ক, নিজে পঢ়া স্কুলখনত ভাল কৰক। সেইটো কৈ গুজৰাটৰ মানুহে গৌৰৱ অনুভৱ কৰে যে আমি এডপশ্যন কৰিছোঁ এখন স্কুল। গুজৰাটততো যিমান NRI ভাৰতৰ বাহিৰত আছে, গুজৰাটৰে আটাইতকৈ প্ৰবাসী গুজৰাটী আমাৰ দেশত বেছি আছে। মই গুজৰাটত এবাৰ ইলেকশ্যন কেম্পেইনৰ কাৰণে গৈছিলোঁ, স্কুলবিলাক অত্যন্ত ধুনীয়া। মই সুধিলোঁ, এইটো সৰ্বশিক্ষাইতো আমাক দিয়া নাই, এনেকুৱা ইহঁতক দিলে নে? মই সুধো যে এইটো বিল্ডিং কোনে বনালে, বোলে আমেৰিকাৰ, এই গাঁৱৰ পৰা আমেৰিকাত আছে 7 জন, তেওঁলোকে স্কুলখন আহি বনাইছে। এই গাঁৱৰ ল'ৰা নিউয়ৰ্কত আছে, তেওঁলোকে আহি বনাই দিছে। গুজৰাটত যিমান বিদেশত থাকে গুজৰাটী, সকলোৱে নিজৰ গাঁওখনত হয় হেলথ চেণ্টাৰ বনায়, নহ'লে স্কুল বনায়, নহ'লে অংগনবাদী কেন্দ্ৰ বনায়। আমি বনাবলৈকে কোৱাই নাই, কাৰণ আমি ইমান ধনী মানুহ নহয়। কিন্তু আত্মাটো যদি অংগনবাদী কেন্দ্ৰত দিয়ে, কোনোবা গাঁৱত মই ৰিটায়াৰ হ'লো, ভাল চাকৰি কৰিলোঁ, এতিয়া মই ৰিটায়াৰ হ'লোঁ, মই বহুত মানুহ পাওঁ, এক্স আৰ্মি পাওঁ, এক্স গভৰ্ণমেণ্ট অফ ইণ্ডিয়াত কাম কৰা মানুহ পাওঁ, উঠি আহি কয় ছাৰ মোক এটা কাম দিয়ক। বোলে আপোনাক মই কাম নিদিওঁ, আপুনি গাঁৱৰ অংগনবাদী কেন্দ্ৰটোৰ এডপশ্যন কৰি লওক, তাতে কাম কৰক, বাগানখনত বাইদেউসকলক সুবিধা কৰি দিয়ক, বাইদেউসকলক অনুষ্ঠান পৰিচালনা কৰাত সুবিধা কৰি দিয়ক, মনটো তেনেকৈ ভাল লাগি থাকিব। সেইকাৰণে অংগনবাদী কেন্দ্ৰৰ এডপশ্যনৰ ওপৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অত্যন্ত গুৰুত্ব দিছে। মধ্যপ্ৰদেশত ইতিমধ্যে 42,000 অংগনবাদী কেন্দ্ৰ ৰাইজে এডপ্ট কৰিছে, আৰু এইবাৰ শিৱৰাজ চৌহান ডাঙৰীয়াই আমাক দেখুৱাইছে যে কেনেকৈ খেলনা আনি দিয়ে, অৰ্থাৎ পুতলাবিলাক বোলে বাকী একো নিদিয়ে, তাতে ধুনীয়াকৈ মানুহে ভাল ভাল পুতলাবিলাক আনি কেন্দ্ৰত দিয়ে এডপশ্যন কৰাসকলে, আৰু বাচ্চাবিলাকে পুতলাটো খেলে। এই ধৰণৰ বহুত আজিকালি নতুন কাম হৈছে, আৰু এইবিলাকক কয় জন অংশীদাৰিত্ব আৰু জন আন্দোলন। আমি যদি অকলে অকলে ৰুম এটাত সোমাই কাম কৰি থাকোঁ, আমাৰ কামৰ স্বীকৃতি আমি কেতিয়াও নাপাওঁ। গাঁৱৰ মানুহে যেতিয়া আহি আমাক চাই, গাঁৱৰ মানুহ যেতিয়া আমাৰ লগত থাকে, তেতিয়া মানুহে গম পাব যে আমি কিমান কষ্ট কৰি আমি কাম কৰোঁ। সেইকাৰণে মানুহক দূৰত ৰাখিব নালাগে, মানুহক আমাৰ ওচৰত ৰাখিব লাগে, সেইটোকে কয় জন অংশীদাৰিত্ব। আৰু জন অংশীদাৰিত্ব হ'লেই জন আন্দোলন হ'ব পাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৱা 10 বছৰত তেওঁ আটাইতকৈ যদি দুটা কাম ডাঙৰ কৰি আছে, এটা হ'ল স্বচ্ছ ভাৰত, আৰু এটা হ'ল গভৰ্ণমেণ্টৰ লগত মানুহক ওচৰ চপাই আনা। আমাৰ সাধাৰণতে অফিচাৰবিলাকে ভাল পায় যদি পাব্লিক অফিচত নাহে, দূৰে দূৰে থাকে, কোনেও একো খবৰ নলয়, তেতিয়া যি ইচ্ছা তাকে হ'ব পাৰে। কিন্তু গাঁৱৰ অৱসৰপ্ৰাপ্ত মানুহখিনিয়ে যদি বি এ অফিচখনত গৈ পেলাই বি এ জনৰ লগত শিক্ষাৰ আলোচনা কৰে, প্ৰথমতে বি এ জনে কষ্ট পাব, দুদিন পিছত বি এ জনে এই অৱসৰপ্ৰাপ্ত কৰ্মচাৰী কেইজনক ক'ব পাৰে যে আপোনালোকে মোক 10খন স্কুল ইনস্পেক্ট কৰি আনি দিয়কচোন। চব কথা টকা দিব নালাগে, শৰীৰ আৰু আত্মা দি বহুত কাম হ'ব পাৰে। এই জন অংশীদাৰিত্বই অসমৰ অংগনবাদী কেন্দ্ৰসমূহক এটা নতুন পৰ্যায়লৈ লৈ যাব পাৰে। আমাৰ বাইদেউসকলে বহুত ভাল কাম কৰি আছে। এইবাৰে মই অংগনবাদী কেন্দ্ৰত যাওঁতে মই দেখিছোঁ যে আমাৰ বাচ্চাবিলাকে ইমান ধুনীয়াকৈ বিৰংগ পতাকাৰ গান গাইছে, নাচিছে, বহুতখিনি আমাৰ বাইদেউসকলে কেন্দ্ৰবিলাক সুন্দৰ কৰি ৰাখিছে, আশা বাইদেউসকলেও কাম কৰি আছে। আমি যদি ৰাইজকো আমাৰ লগত লৈ লওঁ, তেতিয়াহ'লে পোষণ এটা জন আন্দোলনলৈ ৰূপান্তৰিত হ'ব। এটা যদি অংগনবাদী এডপশ্যন হয়, এজন মানুহে যদি
নিজে অঙ্গনবাদী কেন্দ্রটোত সরকারে যদি 20,000 টাকা মাহত দিয়ে মানুষজনেও যদি 2,000 টাকা যোগ করে তাত দুটা কণীও যদি খাদ্য তালিকা সংলগ্ন করে দিয়ে কিমান ধুনিয়া হব পারে। আর বহুত মানুষে এইবর কাম করব বিচারি থাকে। মই এটা সরকই ঘরুয়াভাবে একটা সর শিশুসকলের থাকা ব্যবস্থা এটা চলাও, মই দেখো জন্মদিন হলেই মানুষ তাতে আহে। গতি মূর তাতে অহাতক জন্মদিন হলে মানুষ অঙ্গনবাদী কেন্দ্র এটা যাও বেশি লাভ হব। সেখানে এডপশন অফ অঙ্গনবাদী কেন্দ্র আমার আটাইতকৈ গুরুত্ব দিব লাগে ডিপার্টমেন্টে। এই দিকটোর উপর মই আজি পোষণ মাহৰ দিনাখন আপোনালোকক অনুরোধ করি। আমি সকলোৱে এটা কথা মই কৈ ভাল পাম যে এইবার আমার কেন্দ্র হওয়া সভাবিলাক প্রায়বিলাক সভাতে অসমত ওমেন আর চাইল্ড নিউট্রিশনের উপর করা কামবিলাকর প্রশংসা হয়েছে। কেন্দ্রীয় মন্ত্রী স্মৃতি ইরানী ডাঙরিয়ায়ও যথেষ্ট সভাত অসমক ফলো করিবর কারণে বহুতবোর রাজ্য অনুরোধ করেছে যে অসমক চাব লাগে। বিশেষকৈ আমার নতুন অঙ্গনবাদী কেন্দ্রবিলাকে আজি দেশের বহু মানুষের দৃষ্টি আকর্ষণ করিব পাৰিছে। মই আপোনালোকক আরো নতুন উৎসাহে আত্ম উৎসর্গার মনোভাবে জন অংশীদারিত্বর মাজেরে পোষণক জন আন্দোলনের রূপান্তর করার আহ্বান জানাইছো। আমার বিভাগের মন্ত্রী অজন্তা নেওগ ডাঙরিয়ানীক আজি সুন্দরভাবে পোষণ অভিযানের আরম্ভণি করার মই অভিনন্দন জানাইছো। মুকেশ সাহু, বিভাস মোদী সকলকে মই ধন্যবাদ জানাইছো। আর আমার ICDS কেন্দ্র সমূহের সঙ্গে জড়িত প্রতিগী অঙ্গনবাদী কর্মী, সহায়িকা, CDPO, ডিস্ট্রিক্ট সোশ্যাল ওয়েলফেয়ার অফিসার সকলকে আজি এই দিনট মই ধন্যবাদ আর অভিনন্দন জানাইছো। আর এমাহর পোষণ অভিযান যাতে সম্পূর্ণ সফল হয় তার মই শুভেচ্ছা জানাই মই মোৰ বক্তৃতা সামৰণি।